মই কনসিস্টেন্সি মেইনটেইন কৰিছিলোঁ, ডেইলি পঢ়িছিলোঁ, মানে ফিক্সড আৱাৰ্ছ নাছিল বাট মই পঢ়িছিলোঁ ডেইলি। তাৰে মাজতে মই অলপ ফানো কৰিছিলোঁ, কিন্তু সেইটো মেইনটেইন কৰিছিলোঁ আৰু আণ্ডাৰষ্টেণ্ডিঙত বহুত গুৰুত্ব দিছিলোঁ, মানে ইনষ্টেড অফ মুখস্থ কৰা নোটছবিলাকত। আৰু টিচাৰ্ছেও বহুত মটিভেশ্যন দিছিল, ছাপৰ্ট দিছিল, সেনেকুৱাকৈ আগবাঢ়ি গৈছিল। বিৰাট সুখী, তাই যিমান সুখী তাইতকৈ মই বেছি সুখী। তাৰমানে সৰুৰ পৰাই তাই মনত এটা ভাবি আছিল এনেকুৱা এটা ৰিজাল্ট ক'ৰবাত হ'লেও কৰিব আৰু মানে চবেই জানিব। আজি তাই সেইটো মানে কামনা তাই পূৰণ হোৱাৰ কাৰণে মই মানে ইমান সুখী হৈছোঁ যে ক'ব নোৱাৰোঁ। তাই সৰুৰ পৰাই পঢ়া শুনাত ভালো আছিল আৰু যিখিনি পঢ়ে তাই পূৰা মনোযোগ দি পঢ়ে, তাৰমানে ঘণ্টাই ঘণ্টা বহি নাথাকে টেবুলত, কিন্তু অলপ সময় পঢ়ে, যিখিনি সময় পঢ়ে মানে পূৰা মনোযোগ দি পঢ়ে। আৰু তাইৰ ওপৰত মোৰ বিশ্বাসেই আছিল তাই যে এটা এদিন এটা ভাল ৰিজাল্ট কৰিব। গতিকে ইয়াতো মই অলপ মনেদি ভাবি আছিলোঁ, এটা আশা কৰি আছিলোঁ যে তাই ৰিজাল্ট ভাল হ'ব, এটা স্থানত থাকিব, কিন্তু আজি সেইটো মানে সঁচা হোৱাৰ কাৰণে মই বিৰাট সুখী হৈছোঁ। মই কনচিষ্টেঞ্চি মেইনটেইন কৰিছিলোঁ, ডেইলি পঢ়িছিলোঁ, মানে ফিক্সড আৱাৰ্ছ নাছিল বাট মই পঢ়িছিলোঁ ডেইলি। তাৰে মাজতে মই অলপ ফানো কৰিছিলোঁ, কিন্তু সেইটো মেইনটেইন কৰিছিলোঁ আৰু আণ্ডাৰষ্টেণ্ডিঙত বহুত গুৰুত্ব দিছিলোঁ, মানে ইনষ্টেড অফ মুখস্থ কৰা নোটছবিলাকত। আৰু টিচাৰ্ছেও বহুত মটিভেশ্যন দিছিল, ছাপৰ্ট দিছিল, সেনেকুৱাকৈ আগবাঢ়ি গৈছিল। বিৰাট সুখী, তাই যিমান সুখী তাইতকৈ মই বেছি সুখী। তাৰমানে সৰুৰ পৰাই তাই মনত এটা ভাবি আছিল এনেকুৱা এটা ৰিজাল্ট ক'ৰবাত হ'লেও কৰিব আৰু মানে চবেই জানিব। আজি তাই সেইটো মানে কামনা তাই পূৰণ হোৱাৰ কাৰণে মই মানে ইমান সুখী হৈছোঁ যে ক'ব নোৱাৰোঁ। তাই সৰুৰ পৰাই পঢ়া শুনাত ভালো আছিল আৰু যিখিনি পঢ়ে তাই পূৰা মনোযোগ দি পঢ়ে, তাৰমানে ঘণ্টাই ঘণ্টা বহি নাথাকে টেবুলত, কিন্তু অলপ সময় পঢ়ে, যিখিনি সময় পঢ়ে মানে পূৰা মনোযোগ দি পঢ়ে। তাইৰ ওপৰত মোৰ বিশ্বাসেই আছিল তাই যে এটা এদিন এটা ভাল ৰিজাল্ট কৰিব। গতিকে ইয়াতো মই অলপ মনেদি ভাবি আছিলোঁ, এটা আশা কৰি আছিলোঁ যে তাই ৰিজাল্ট ভাল হ'ব, এটা স্থানত থাকিব, কিন্তু আজি সেইটো মানে সঁচা হোৱাৰ কাৰণে মই বিৰাট সুখী হৈছোঁ। মই কনচিষ্টেঞ্চি মেইনটেইন কৰিছিলোঁ, ডেইলি পঢ়িছিলোঁ, মানে ফিক্সড আৱাৰ্ছ নাছিল বাট মই পঢ়িছিলোঁ ডেইলি। তাৰে মাজতে মই অলপ ফানো কৰিছিলোঁ, কিন্তু সেইটো মেইনটেইন কৰিছিলোঁ আৰু আণ্ডাৰষ্টেণ্ডিঙত বহুত গুৰুত্ব দিছিলোঁ, মানে ইনষ্টেড অফ মুখস্থ কৰা নোটছবিলাকত। আৰু টিচাৰ্ছেও বহুত মটিভেশ্যন দিছিল, ছাপৰ্ট দিছিল, সেনেকুৱাকৈ আগবাঢ়ি গৈছিল। বিৰাট সুখী, তাই যিমান সুখী তাইতকৈ মই বেছি সুখী। তাৰমানে সৰুৰ পৰাই তাই মনত এটা ভাবি আছিল এনেকুৱা এটা ৰিজাল্ট ক'ৰবাত হ'লেও কৰিব আৰু মানে চবেই জানিব। আজি তাই সেইটো মানে কামনা তাই পূৰণ হোৱাৰ কাৰণে মই মানে ইমান সুখী হৈছোঁ যে ক'ব নোৱাৰোঁ। তাই সৰুৰ পৰাই পঢ়া শুনাত ভালো আছিল আৰু যিখিনি পঢ়ে তাই পূৰা মনোযোগ দি পঢ়ে, তাৰমানে ঘণ্টাই ঘণ্টা বহি নাথাকে টেবুলত, কিন্তু অলপ সময় পঢ়ে, যিখিনি সময় পঢ়ে মানে পূৰা মনোযোগ দি পঢ়ে। তাইৰ ওপৰত মোৰ বিশ্বাসেই আছিল তাই যে এটা এদিন এটা ভাল ৰিজাল্ট কৰিব। গতিকে ইয়াতো মই অলপ মনেদি ভাবি আছিলোঁ, এটা আশা কৰি আছিলোঁ যে তাই ৰিজাল্ট ভাল হ'ব, এটা স্থানত থাকিব, কিন্তু আজি সেইটো মানে সঁচা হোৱাৰ কাৰণে মই বিৰাট সুখী হৈছোঁ।